প্ৰিয়দৰ্শক যদি আপুনিও খুব সোনকালে খঙাল হৈ পৰে তেন্তে সম্ভৱতঃ এই তিনিটা বস্তু আপোনাৰ মাজতো থাকিবই নম্বৰ এক সৰ্বপ্ৰথমে আপুনি বৰ নিৰ্মল হৃদয়ৰ আপুনি সদায় সকলোকে সহায় কৰিব বিচাৰে আপুনি কেতিয়াও কাৰো বেয়া নিবিচাৰে কিন্তু তাৰপিছতো মানুহে আপোনাক ভুল বুজে মানুহে আপোনাৰ খঙক অহংকাৰ বুলি ভাবি ভুল বুজে নম্বৰ দুই আপুনি মিছা কথা ঘৃণা কৰে আৰু পোনপটীয়া সঁচা কথা কয় সন্মুখৰজন অসন্তুষ্ট হলেও সত্য আৰু পোনপটীয়া কথা কবলৈ কুণ্ঠাবোধ নকৰে আপোনাৰ বাবে সম্পৰ্ক কেৱল সেয়াহে য'ত সত্য সততা থাকে সেয়েহে আপুনি মিছা কোৱা লোকসকলৰ পৰা আঁতৰি থাকিবলৈ পচন্দ কৰে নম্বৰ তিনি আপোনাৰ খঙৰ আঁৰতো প্ৰেম লুকাই থাকে যিজনক বহুত বেছি ভাল পায় কেৱল তেওঁৰ ওপৰতহে খং উঠে কিন্তু দুৰ্ভাগ্যজনকভাৱে মানুহে আপোনাৰ হৃদয়ৰ এই সত্যটো দেখা নাপায় তেওঁলোকে কেৱল আপোনাৰ খংহে দেখে উদ্দেশ্য নেদেখে আপুনিও যদি এনেকুৱা তেন্তে বিশ্বাস কৰক আপুনি এজন খুব ভাল মানুহ যদি মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰি দিব ধন্যবাদ